कुणाल कुणाल बेटा उठा को कुणाल चल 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 बोला गुनुरा मारे से गुनुरा मारे से बोला दीदी गामो सब उलाई जाने की उठा को की की कैसा মাতি আছে গুণুৱে বোলা হেপি বিহু বিহু খাইছে কোনে খাইছে প্ৰথমে গৰু গা ধুৱাই আহোগে তাৰপিছত গামোচা চলো হেল্ল' গাইজ হেপ্পী গৰু বিহু মই এতিয়া উঠিলো ভিডিঅ'টো ষ্টাৰ্ট কৰিছো আমি এতিয়া গৰুক গা ধুৱাব যাওঁ আপোনালোকক দেখাম দেই আমাৰ গৰু কিন্তু নাই বেলেগৰ ঘৰত যাম অ'কে ভিডিঅ'টো চাই থাকক হেপ্পী গৰু বিহু উচিৰি বাৰু মাক চাবা লেং মাৰিব তই পানী নাঢালি দিয়া তুমি তই পানী নাঢালি দিয়া ঢালি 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 দিয়া ঢালি দিয়া আকৌ হাঁহি ঢালি দিয়া চিধাই দিয়া তাৰ গাত আছে বটাখন দিয়া গো ভালকে চাই কিনে Do I?
আজি মোৰ মনটো বহুত ভাল লাগিছে, ফূৰ্তি লাগিছে। আজি গৰু বিহু দিনা বহুত ফূৰ্তি কৰিলো, মই কণী সিজালো আৰু গৰু গা ধুৱালো। আৰু ভিডিঅ'টো ছাবস্ক্রাইব কৰি দিব, বাই বাই। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।